শ্যামকানু মহন্ত এটা বেপাৰী শ্যামকানু মহন্তৰ সম্পত্তি পাহাৰ দেখিলে হয়তো আপোনালোকে আচৰিত হ'ব শ্যামকানু মহন্তই ফেষ্টিভেলৰ নামত কিমান টকা লুণ্ঠন কৰি আছে হয়তো আপোনালোকে ইমান দিনেই গম পাইছে যদিও বা গম নাই পোৱা তেনেহ'লে মোৰ এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব তেতিয়াহে নিশ্চয় গম পাব শ্যামকানু মহন্ত যে এটা ধোধৰ পচলা আনৰ টকা ঘট টকাৰ প্ৰতি লোভ দেখুৱাই টকা উপাৰ্জন কৰি নিজৰ সম্পত্তি পাহাৰ গঢ়িলে সেই কথাটো কিন্তু এতিয়া স্পষ্ট হৈ পৰিলে কাৰ পৰা কিমান লাখ টকা লৈ তেওঁ ফেষ্টিভেলৰ নামত লুণ্ঠন কৰিলে সেই তালিকাখন আপোনালোকৰ আগলৈ আগবঢ়াইছোঁ ব'লকচোন তেন্তে সেই তালিকাখন আপোনালোকে এবাৰ শুনক নৰ্থ ইষ্ট ফেষ্টিভেলৰ যুৱ কল্যাণ মন্ত্ৰালয়ৰ পৰা ন লাখ টকা দুহেজাৰ চৈধ্য বৰ্ষত নৰ্থ ইষ্ট ফেষ্টিভেলৰ পৰা ডোনা মন্ত্ৰালয়ৰ পৰা নৰ্থ ইষ্ট ফেষ্টিভেলৰ নামত ছয় লাখ ন হাজাৰ এশ আঠচল্লিছ টকা দুহেজাৰ পোন্ধৰ চনত ট্ৰেণ্ড এম এম এছৰ বাবে সাংস্কৃতিক মন্ত্ৰালয়ৰ পৰা পাঁচ লাখ টকা দুহেজাৰ পোন্ধৰ ষোল্লত ৰঙালী ফেষ্টিভেলৰ বাবে যুৱ কল্যাণ মন্ত্ৰালয়ৰ পৰা দহ লাখ টকা দুহেজাৰ ষোল্ল যুৱ কল্যাণ মন্ত্ৰালয়ৰ পৰা নৰ্থ ইষ্ট ফেটিভেল ফুটবল প্ৰতিযোগিতাৰ বাবে পাঁচ লাখ টকা উত্তৰ পূবত প্ৰযুক্তিৰ সম্ভাৱনা আলোচনা চক্ৰৰ বাবে তথ্য প্ৰযুক্তি মন্ত্যালয়ৰ পৰা দুই লাখ টকা দুহেজাৰ ওঠৰ চনত নৰ্থ ইষ্ট ফেষ্টিভেলৰ বাবে অ' এন জি চিৰ পৰা বাৰ লাখ টকা দুহেজাৰ ওঠৰ চনত নৰ্থ ইষ্ট ফেষ্টিভেলৰ বাবে ড'নাৰ মন্ত্যালয়ৰ পৰা দহ লাখ টকা দুহেজাৰ ঊনৈছ চনত নৰ্থ ইষ্ট ফেষ্টিভেলৰ বাবে ডনাৰ মন্ত্ৰালয়ৰ পৰা সাতসত্তৰ লাখ টকা দুহেজাৰ ঊনৈছ চনত ট্ৰেন এম এম এছৰ বাবে পৰ্যটন মন্ত্যালয়ৰ পৰা ত্ৰিছ লাখ টকা দুহেজাৰ বিছ চন ডনাৰ মন্ত্যালয়ৰ পৰা নৰ্থ ইষ্ট ফেষ্টিভেলৰ নামত পঁচিছ লাখ টকা দুহেজাৰ বিছ একৈছ বৰ্ষত ট্ৰেন এম এম এছৰ এন আৰ এলৰ পৰা তিনি লাখ টকা আৰু দুহেজাৰ একৈছ বাইছ বৰ্ষ একেধৰণে এন আৰ এলৰ পৰা চাৰি লাখ টকা ট্ৰেণ্ড এম এম এছৰ নামত দুহেজাৰ বাইছ তেইছ বৰ্ষতো একেধৰণে ট্ৰেণ্ড এম এম এছৰ বাবে ডনাৰ মন্ত্ৰালয়ৰ পৰা বিছ লাখ টকা দুহেজাৰ বাইছত সাংস্কৃতিক মন্ত্ৰালয়ৰ পৰা নৰ্থ ইষ্ট ফেষ্টিভেলৰ বাবে ত্ৰিছ লাখ টকা দুহেজাৰ বাইছ বৰ্ষত পৰ্যটন মন্ত্যালয়ৰ পৰা ট্ৰেণ্ড এম এছৰ বাবে তেওঁ পাঁচ লাখ টকা লৈছে সাংস্কৃতিক মন্ত্যালয়ৰ পৰা ট্ৰেণ্ড এম এম এছৰ বাবে বাইছ লাখ পঞ্চাছ হাজাৰ টকা পৰ্যটন মন্ত্যালয়ৰ পৰা ট্ৰেণ্ড এম এম এছৰ বাবে পঁচিছ লাখ টকা নৰ্থ ইষ্ট ফেষ্টিভেলৰ বাবে সাংস্কৃতিক মন্ত্ৰালয়ৰ পৰা দুহেজাৰ চৌব্বিছ বৰ্ষত সংগ্ৰহ কৰিছিল বিশ লাখ টকা আৰু এই বৰ্ষ কিমান সংগ্ৰহ কৰিছিল সেইখিনি এতিয়ালৈকে পোহৰলৈ অহা নাই আন নিশ্চয় আপোনালোকে এতিয়া তথ্যখিনি গম পালে শ্যামকানু মহন্তই কিমান কোটি কোটি টকা লুণ্ঠন কৰি ফেষ্টিভেলৰ নামত তেওঁ পৰ্বতৰ দৰে পাহাৰৰ দৰে সম্পত্তি গঢ়িছিল এতিয়া কিন্তু সকলোবোৰ তথ্য ওলাই পৰিছে আৰু এই বছৰটোৰ যিসমূহ তথ্য সেই তথ্যখিনি এতিয়ালৈকে কিন্তু সংগ্ৰহ কৰিব পৰা নাই এই বছৰটোত হয়তো তেওঁ কোটি কোটি টকা লুণ্ঠন কৰিলে চাগে সেয়েহে মই আপোনালোকৰ মাজলৈ এই কথাকেইটা আগবঢ়ালোঁ ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ